নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেললৈ চেক দ্য লেডিজ সো বন্ধুসকল ভিডিওটো আৰম্ভ নোহোৱাৰ আগতে কৈ দিওঁ যে এই ভিডিওটো সম্পূৰ্ণৰূপে এণ্টাৰটেইনমেণ্ট পাৰ্পাছৰ কাৰণে বনাইছে অলপমান ধেমালি কৰি বনাইছে অলপমান জমৰি কৰি বনাইছে সেইকাৰণে কোনো যাতে ছিৰিয়াছলি নলওঁ আৰু তথাপিও যদি তোমালোকে ভিডিঅ'টো ছিৰিয়াছলি লোৱা আৰু অফেণ্ড হৈ যোৱা তেতিয়াহ'লে মোক ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিলে হ'ল লিংক ডেছক্ৰিপশ্যনত আছে আৰু চাবা গেলি অফেণ্ড হ'ব লগা একো কথা নাই মই জাষ্ট জমনিহে কৰোঁ তেতিয়াহ'লে ব'লা বন্ধুসকল বেছি দেৰি নকৰোঁ আৰু আজি আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ ছিৰিয়াছলি কিমান মক্কেলবিলাকক ফালিম মুখ বিষাই যোৱা হৈছে কিমান বকিম বিনোদৰ পাছত আৰু এটা নতুন ভাইৰাছ গোটেই ভাৰতবৰ্ষতে পাগলা কুকুৰৰ নিচিনা দৌৰি আছে আৰু মোৰো একো চখ উঠা নাই তাৰ পাছত দৌৰিব কিন্তু বন্ধুসকল নিচাটো বহুত বেয়া বস্তু অৱশেষত মোক তাৰ ফালে টানি নিলে প্ৰথমতে তোমালোকে ভাইৰাছটোৰ দৰ্শন কৰি লোৱা আৰে কি পাউৰিবে আজিলৈকে মইতো মোৰ জীৱন কালত এনেকুৱা শব্দৰ দৰ্শন কৰা নাই তেতিয়াহ'লে এই পাউৰি কি বস্তু দাদা আমাৰ নিচিনা মানুহবিলাকে যোনটো পাৰ্টি বুলি কয় ধনী মানুহবিলাকে সেইটোক পাউৰি বুলি কয় ই বে আৰু কি কি চাব বাকী আছে এই পৃথিৱীখনত বন্ধুসকল অতিকৈ দুখৰ কথা যে শেষত আহি ভাইৰাছটোৰ প্ৰভাৱ আমাৰ অসমতো পৰিল ভৰি মাংসৰ লগত কিয় ডাইৰেক্ট গাহৰি এটা আনি ল'ব লাগিছিল ভেণ্টিলেশ্যন অ'ৰি ভেলেণ্টাইন ডে চেলিব্ৰেট কৰিবৰ কাৰণে দুইটাকে বেলেগ মিলিলে হয় তেতিয়াহ'লে ভিডিঅ' বনাই মানুহক দেখাই কোৱা কি দৰকাৰ আছিল আমাক ক'লে কি তুমি ভাবিছা নেকি আমি এতিয়া যাই কিনে তোমাৰ নাকৰ শিঙনিখিনি মুচি দিম যোৱা যোৱা ডক্টৰক দেখুওৱা হয় বা চৰ্দিয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিব আৰু তাৰ পাছত এনেকুৱা হ'ব ইয়ে হাম হে অৰ হাম চৰ্দি চে ভাইৰাছ হকা মাৰিছোকে হে প্ৰথমতে ভাই তই দেখিছ যে ইহঁত দুটাই হাতত ধৰি ধুনীয়াকৈ প্ৰেম লীলা কৰি আহি আছে আৰু তাৰ পাছতো তই ছোৱালীজনীক প্ৰপ'জ কিয় কৰিছিলি টিকটকাৰ্ছবিলাকৰ লজিক কাহাঁ সে আতে আৰু ইয়াক কি কম ইয়াক এনেকুৱা তেতিয়া হয় যেতিয়া তোমাৰ পকেটত ফুটা কৰি এটা নাথাকে আৰু তুমি ছোৱালী পতাবলৈ যোৱা মোৰ 60 টকা গেল লাজখনমান খেদিব ইডালি মোৰ অহ মানে মুখ আৰু হাতখন হিলাই হাগা লগা মানুহ দৰে পোষ্ট দিলে ড্ৰেছযোৰ চেঞ্জ হৈ যায় বহুত ভাল কথা বহুত ভাল কথা লাগি থাকা হাগা ওলাই নোযোৱাৰলৈকে লাগি থাকা আরে এটু আর কেনকা প্রকারের ছোয়ালী দাড়ি থাকা আর চুলি কাটা মোর ভিডিও ডিসলাইক মরা আর মোর হেটার সকল তোমালকে এবার পটাই চাব পারা পাতি দিব ও মানে পটি যাব পুখুৰীটোত যদি বাই চান্স তুমি শাক বিচাৰিবলৈ যোৱা তেতিয়াহ'লে মানুহে তোমাক বিচাৰি পোৱাটো টান হৈ যাব সেইকাৰণে ঘৰত গৈ লেপচে পৰি টোপনি মাৰি থাকা ঘৰৰ মানুহক শাক বিচাৰি খুৱাব নালাগে তুমি তেতিয়াহ'লে বন্ধুসকল ভিডিঅ'টো আজি এইখিনিতে সামৰণি মাৰিলোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পালা তেনেহ'লে ভিডিঅ'টো লাইক কৰি যাব একদমেই নাপাৰিবা আৰু যদি চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাই আছা তেনেহ'লে চেনেলটোতো ছাবস্ক্ৰাইব কৰিবাই আৰু কাষত যে আছে বেল আইকনটো সেইটো ক্লিক কৰি যাব একদমেই নাপাহৰিবা বন্ধুসকল বহুতে মোক কৈ আছা যে দাদা কিউ এনে ভিডিঅ' এটা বনাব লাগে ৰিচেণ্টলি 20,000 ছাবস্ক্ৰাইবাৰ হওঁতে মই এটা কিউ এনে ভিডিঅ' বনাইছিলোঁ সেইটো তোমালোকে চাব পাৰা আৰু যদি তথাপিও তোমালোকক কিউ এনে ভিডিঅ' লাগে তেতিয়াহ'লে মোৰ 30,000 ছাবস্ক্ৰাইবাৰ কৰি দিয়া তাৰপিছত বনাম দিয়া এটা
আর 30,000 করব কারণে কি করব লাগে তোমালকে তো জানাই মই নকলে হব অগর বিলাকৰ লগত ভিডিওটো শেয়ার কৰি দিয়া তো হেখিনি আশা কৰিছো তোমালকে কৰিবা তাহলে মনে কল অতি খনকালে লগ পাম অন্য এটা ভিডিও কইতেছো বাই বাই স্টে টিউন সাবস্ক্রাইব টু থান্ডার বয় জয় অসম ফকিয়া দ্য ক্লাব হাউস ইটস জাস্ট টু বি হুবি